বন্ধু বান্ধবী সকল জুনমণি কিচ্ছেনলৈ মই আপোনালোকক পুনৰবাৰ স্বাগতম জনাইছোঁ আন এটা নতুন ৰেচিপিলৈ। আমিতো সদায় মচুৰ দালি একে ষ্টাইলতে খাই থাকোঁ আৰু সদায় একে ষ্টাইলত খাই আমাৰ ভাল নালাগে, সেইকাৰণে আজি মই ভাবিছোঁ আজি এটা নতুন ষ্টাইলত বনাম ডিম দি। ভিডিঅ'টো সম্পূৰ্ণ চাব। আৰু মোক বহুতে অনুৰোধ জনাই আছিলে মোৰ ছোৱালীজনীক দেখাবৰ বাবে। মই ৰেচিপিটো আৰম্ভ কৰাৰ আগত মই মোৰ ছোৱালীজনী আপোনালোকক চিনাকি কৰাই দিম। এয়া এইজনী হৈছে মোৰ ছোৱালী। নামটো কৈ দিয়া তোমাৰ আৰু ঘৰত কি বুলি মাতো কৈ দিয়া। এইজনী হৈছে মোৰ ছোৱালী, যিসকলে চাম চাম বুলি কৈ আছে তেওঁলোকৰ বাবে মই আজি মোৰ ছোৱালীজনীকো ভিডিঅ'ত আনিছোঁ। আহক এতিয়া দেৰি নকৰোঁ, মোৰ ৰেচিপিটো আৰম্ভ কৰোঁ। ৰেচিপিটো বনাবৰ বাবে আমাক লাগিব মচুৰ দালি আৰু ডিম। মই মচুৰ দালি সিজাই লৈছোঁ আৰু আনফালে মই ডিম সিজাই লৈছোঁ। আৰু এইখিনি সিজি হৈ গৈছে, এতিয়া মই ডিমকেইটা এৰাই ল'ম। আৰু মই লগতে মই পিঁয়াজ সৰহকৈ কাটি লৈছোঁ আৰু কেঁচা জলকীয়া কাটি লৈছোঁ। এতিয়া আমাৰ এইখিনি ৰেডি হৈ গৈছে, এতিয়া আমি বনাবলৈ আৰম্ভ কৰিম ৰেচিপিটো। এতিয়া মই এখন কেৰাহী বহাই দিছোঁ গেছত গৰম হ'বলৈ। ইয়াতে মই মিঠাতেল দি লৈছোঁ আৰু মই ডিমকেইটা মই মিঠাতেলত মই ফাৰ্ষ্টে ফ্ৰাই কৰি ল'ম। আৰু আপোনালোকে যদি ফ্ৰাই খাই বেয়া পায় তেনেহ'লে ফ্ৰাই নকৰিলেও হ'ব, ফ্ৰাই নকৰাকৈও বনাব পাৰে ডিমখিনি। মই ফ্ৰাই কৰিলে ভাল পাওঁ সেইবাবে মই ফ্ৰাই কৰি লৈছোঁ গোটেই ডিমখিনি। মই এতিয়া ডিমকেইটাত অকণমান হালধি আৰু অকণমান নিমখ দি ল'ম। আপোনালোকে যদি ভাবে ডিমখিনিৰ আগতেও আপোনালোকে হালধি নিমখ সানি ল'ব পাৰে, মই যিহেতু সানি লোৱা নাছিলোঁ সেইবাবে মই কেৰাহীতে সানি দি দিছোঁ। এতিয়া এইখিনি ধুনীয়াকৈ লৰাই দিম আৰু ধুনীয়াকৈ ফ্ৰাই কৰি ল'ম ডিমকেইটা। এতিয়া ডিমকেইটা ধুনীয়াকৈ ফ্ৰাই হৈ গৈছে, এতিয়া আমি এইখিনি তেলতে মই বনাম। ইয়াতে অকণমান আৰু তেল দি লৈছোঁ যিহেতু ডিমখিনি ফ্ৰাই কৰোঁতে তেল অলপ কমি গৈছে। এতিয়া ইয়াতে মই অলপমান মিঠি গুটি দি দিছোঁ
আৰু ইয়াতে কাটি থোৱা জলকীয়া আৰু পিয়াজখিনি দি দিম। পিয়াজখিনি অলপ সৰকে ল'লে খাবলৈ বিৰাটে সোৱাদ হয়, সেইবাবে মই পিয়াজ বেছিকৈ দিছোঁ। আপোনালোকে যদি ভাবে কমকৈ দিওঁ, কমকৈও দি বনাব পাৰে। ইয়াতে এতিয়া অলপ মই জিৰা গুড়ি দি লৈছোঁ। আৰু ইয়াতে এতিয়া মই অলপমান কাশ্মীৰী ৰেড চিলি পাউডাৰ দিম। ইয়াতে অলপ মই ধনিয়া গুড়িও দি লৈছোঁ। তাৰপিছত এইখিনি ধুনীয়াকৈ লৰাই দিম। মই এতিয়া এইখিনি অকণমান টাইম ভাজি থাকিম, পিঁয়াজৰ কেঁচা গোন্ধটো নোযোৱালৈকে আমি ভাজি থাকিম এইখিনি। আপোনালোকে মন কৰিছে চাগে মই ইয়াতে হালধি দিয়া নাই, কাৰণ মই দালিখিনিত হালধি দিছিলোঁ সেইবাবে দিয়া নাই। এতিয়া শুকাই থোৱা দালিখিনি মই ইয়াতে ঢালি দিম। আৰু এইখিনি এতিয়া ধুনীয়াকৈ লৰাই দিম আৰু অলপ টাইম সিজিব দিম। এতিয়া আমাৰ দালিখিনি সিজিয়ে গৈছে, ধুনীয়াকৈ উতল আহিছে। এতিয়া আমি ইয়াতে সিজাই থোৱা ডিমকেইটা দি দিম। ইয়াতে যদি আমি কেঁচা ধনিয়া দিওঁ তেতিয়াও খুব ধুনীয়া লাগে খাবলৈ। মোৰ যিহেতু ধনিয়া আজি আনি থোৱা নাই সেইবাবে মই দিয়া নাই, আপোনালোকে যদি থাকে দি ল'ব, তেতিয়া খাবলৈ বিৰাটে ধুনীয়া লাগে। আৰু এয়া আমাৰ হৈ গৈছে। মোৰ এই ভিডিঅ'টো চাই যদি আপোনালোকে ভাল পালে তেনেহ'লে এটা লাইক কৰিব, কমেণ্ট কৰিব, শ্বেয়াৰ কৰিব আৰু মোৰ চেনেলটো ছাবস্ক্ৰাইব কৰিব নাপাহৰিব। তেনেহ'লে আজিলৈ ইমানতে এৰিছোঁ, পুনৰ লগ পাম আন এটা নতুন ৰেচিপি লৈ।